মৰমৰ শিক্ষাৰ্থীসকল, আজি তোমালোকৰ সমাজ বিজ্ঞানৰ ঋতু আহে ঋতু যায় নামৰ অধ্যায়টো আৰম্ভ কৰিম। তোমালোকে মন কৰিছানে বাৰু, বতৰ কেতিয়াবা ফৰকাল হয়, কেতিয়াবা আকাশত মেঘ থাকে, কেতিয়াবা বৰষুণ দিয়ে, কেতিয়াবা ৰ'দ দিয়ে, আকৌ কেতিয়াবা বতৰ বিৰাট শুকান হয়। বছৰৰ একোটা সময়ত সাধাৰণতে বতৰ প্ৰায় একেধৰণৰ হয়। এনেকুৱা সময়কে ঋতু বুলি কোৱা হয়। ঋতু ছটা, সেইকেইটা হ'ল গ্ৰীষ্ম, বৰ্ষা, শৰৎ, হেমন্ত, শীত আৰু বসন্ত। এতিয়া আমি জানো আহাচোন কি কি ঋতু কোন কোন মাহতনো পৰে। গ্ৰীষ্ম ঋতু জেঠ আহাৰ মাহত, বৰ্ষা ঋতু শাওন আৰু ভাদ মাহত পৰে, শৰৎ ঋতু আহিন আৰু কাতি মাহত পৰে, হেমন্ত ঋতু আঘোণ আৰু পুহ মাহত, শীত ঋতু মাঘ আৰু ফাগুন মাহত, বসন্ত ঋতু চ'ত আৰু বহাগ মাহত। শিক্ষাৰ্থীসকল, তোমালোকে এইখিনিলৈ মনত ৰাখিবলৈ যত্ন কৰিবা। অধ্যায়টোৰ পাছৰখিনি আমি ইয়াৰ পাছৰ ভিডিঅ'টোত আলোচনা কৰিম। তাৰ আগতে তোমালোকে ক'ব পাৰিবানে বাৰু এতিয়া কি ঋতু